নমস্কাৰ, আজিৰ বিষয় এখুত ককাইদেউ। এখুত ককাইদেউৰ ব্যক্তিগত জীৱনত এভুমুকী। নৱকান্ত বৰুৱাদেৱ অসমীয়া সাহিত্য জগতৰ এটি প্ৰসিদ্ধ নাম। এখুত ককাইদেউ বৰুৱাৰ জনপ্ৰিয় ছদ্মনাম। একালত তেওঁ সীমা দত্ত ছদ্মনামেৰেও বহু কবিতা ৰচনা কৰিছিল। তেওঁৰ কবিতাবোৰে আধুনিক অসমীয়া কবিতাক এক অনন্য মাত্ৰা প্ৰদান কৰি থৈ গৈছে। নৱকান্ত বৰুৱাদেৱৰ প্ৰতিখন কবিতা পুথি কায়িক জীৱনৰ সৌন্দৰ্য, প্ৰেমৰ মাধুৰী, মৃত্যু, ৰহস্য আদি বিবিধ বিষয়বস্তুৰে সমৃদ্ধ। তেওঁৰ কবিতাবোৰত ৰবীন্দ্ৰনাথ ঠাকুৰ, এলিয়ট হুইটমেন তথা খলিল জিব্ৰানৰ কবিতাৰ কিছু কিছু প্ৰভাৱ দেখা পোৱা যায়, যদিও এক নিজস্ব স্বকীয়তা তেওঁৰ সমূহ কাব্যসম্ভাৰত বিদ্যমান। তেখেতৰ বহু সমাদৃত কবিতাসমূহৰ ভিতৰত অন্যতম হ'ল মনত পৰেনে অৰুন্নতি, ইয়াত নদী আছিল, পলস, ৰাৱণ মহাকাব্যৰ পাণ্ডুলিপি, ক্ৰমশ আদি। নৱকান্ত বৰুৱাৰ জন্ম হৈছিল 1926 চনৰ 29 ডিচেম্বৰত, অৰ্থাৎ আজিৰ দিনটোত। তেওঁৰ পিতৃ নীলকান্ত বৰুৱা শিক্ষা বিভাগৰ এগৰাকী বিদ্যালয় পৰিদৰ্শক হোৱাৰ উপৰিও এজন আদৰ্শ শিক্ষকো আছিল। তেওঁৰ মাতৃৰ নাম স্বৰ্ণলতা বৰুৱানী। নৱকান্ত বৰুৱাদেৱে 1933 চনত নগাঁও চৰকাৰী বালক উচ্চতৰ মাধ্যমিক বিদ্যালয়ত তৃতীয় শ্ৰেণীত নামভৰ্তি কৰে আৰু তাৰে পৰাই তেওঁ 1941 চনত সুখ্যাতিৰে মেট্ৰিকুলেশ্যন পৰীক্ষাত উত্তীৰ্ণ হয়। 1943 চনত নৱকান্ত বৰুৱাদেৱে উচ্চ শিক্ষাৰ বাবে কলিকতাৰ শান্তি নিকেতনলৈ ঢাপলি মেলে। 1947 চনত তেওঁ কলিকতা বিশ্ববিদ্যালয়ৰ পৰা ইংৰাজী বিষয়ত অনাৰ্চসহ স্নাতক পৰীক্ষাত উত্তীৰ্ণ হয়। নৱকান্ত বৰুৱাই 1953 চনত উত্তৰ প্ৰদেশৰ আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ পৰা স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰে। উত্তৰ প্ৰদেশৰ হিকোহাবাদ অৱস্থিত একে মহাবিদ্যালয়ত শিক্ষকতা বৃত্তিৰে নৱকান্ত বৰুৱাই নিজৰ বৰ্ণময় কৰ্মজীৱন আৰম্ভ কৰিছিল। কিছুদিন তাত শিক্ষকতা কৰাৰ পাছত তেওঁ যোৰহাটৰ জগন্নাথ বৰুৱা মহাবিদ্যালয়ত অধ্যাপক হিচাপে যোগদান কৰে। 1954 চনত তেওঁ গুৱাহাটীৰ কটন মহাবিদ্যালয়লৈ বদলি হৈ আহে আৰু তাৰে পৰাই তেওঁ 1984 চনত উপাধ্যক্ষৰূপে অৱসৰ গ্ৰহণ কৰে। নৱকান্ত বৰুৱাদেৱে মাজতে 1964 চনৰ পৰা 1967 চনলৈ 3 বছৰ কাল অসম চৰকাৰৰ মাধ্যমিক শিক্ষা পৰিষদত ইংৰাজী শিক্ষাৰ বিষয়াৰূপেও কাৰ্যনিৰ্বাহ কৰিছিল। 1902 চনৰ 14 জুলাই তাৰিখে বৰুৱাৰ মৃত্যু হয়। ধন্যবাদ। ইয়াৰ পিছৰ প্ৰতিবেদনসমূহ চাই থাকিবলৈ মোৰ চেনেল বিভিন্ন ছাবস্ক্ৰাইব কৰক, লগতে লাইক, কমেণ্ট আৰু